নমস্কাৰ মই কৃষ্ণ শৰ্মা আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ আজিৰ টপিকটো লৈছোঁ মই ছাগলীক চাউল খুৱাব পাৰিনে নোৱাৰি মই এটা মানে উদাহৰণ দি পেলাই আপোনালোকক মই আজি এই ভিডিঅ'টো বুজাবলৈ চেষ্টা কৰিম আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব তেতিয়া কথাটো গম পাই যাব আৰু এই দুটা ছাগলী চাওক এই দুটা ছাগলীয়ে মই নতুনকৈ কিনা হয় এতিয়া কথাটো হ'ল এই ছাগলীকেইটা বহুত ক্ষীণ আৰু মই কিনাও আজি পোন্ধৰ বিছ দিন হৈছে এতিয়া ছাগলীবিলাকক চাউল কিয় খুৱাব নালাগে বা কিয় খুৱাব লাগে মই সেই কথাটো ক্লিয়াৰ কৰোঁ এতিয়া এই ছাগলীটো বহুত ক্ষীণ এতিয়া এই ছাগলীটোক মই অকণমান ভাল ভাল খাদ্য খোৱাব লাগে আৰু যিবিলাক খাদ্য খোৱালে তাৰ শৰীৰটো মানে গঠনটো ভাল হ'ব আৰু সুস্বাস্থ্যকৰ হ'ব সেইবিলাক খাদ্য খুৱাবলৈ হ'লে মই তাত আপোনাৰ চাপৰ গোমধান আৰু চাউল মিক্স কৰি পেলাই খুৱাম খুৱাম কিয়নো চাউল এইকাৰণে খুৱাবলৈ মানা কৰা হয় যিবিলাক ছাগলী অলৰেডি শকত আছে আৰু যদি তাৰ পৰা আৰু বেছি শকত হয়তো সিহঁতৰ শৰীৰত চৰ্বিৰ পৰিমাণটো বহুত বেছি বাঢ়ি যায় সেই চৰ্বিৰ পৰিমাণটো মানে বাঢ়িব দিব নালাগে এক্সোৱেলি ফিমেল ছাগলীবিলাকক মানে চৰ্বিটো যদি বেছিকৈ বাঢ়ি যায় সেই ছাগলীকেইটাই মানে প্ৰেগনেঞ্চিবিলাক কনচিভ নকৰে বা আপোনাৰ প্ৰেগনেঞ্চি নহয় বা বান্জি হৈ যোৱাৰ চান্স থাকে হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব সেইটো নহয় মানে চাঞ্চটো বহুত বেছি হৈ যায় ত' সেইকাৰণে যিবিলাক ফিমেল ছাগলী আছে তো সিহঁতক চাউলটো খুৱাব নালাগে যিবিলাক খকত আপত আছে আৰু এইটো যিটো দেখিছে এইটো এনেকুৱা টাইপৰ যদি ক্ষীণ ছাগলী থাকে তো এইবিলাক ছাগলীকে আপুনি চাউল খুৱাব পাৰে একো প্ৰব্লেম নাই চাউল খোৱালে সেই চৰ্বিৰ পৰিমাণটো বাঢ়ি যায় কাৰণে আমি ছাগলীক মানে চাউল খোৱা খাবলৈ নিদিওঁ নৰ্মেলি সেইটোৱে হয় আৰু বেলেগ একো নাই ত' এই ছাগলীকেইটাক মই এতিয়া আপোনাৰ গোমধান অকণমান তাৰপিছত চাপৰ অকণমান চাউল অকণমান তাৰ লগতে মিনাৰেল মিক্সাৰ ইউজ কৰি পেলাই খুৱাই আছোঁ আৰু এইকেইটা ছাগলী নেক্সট থ্ৰী মান্থ বা ফ'ৰ মান্থৰ ভিতৰত এইবিলাক ছাগলীৰ স্বাস্থ্য আপোনাৰ মই অকণমান পাছতে আৰু কেইটামান ছাগলী দেখাম সেই ছাগলীৰ নিচিনা স্বাস্থ্য হৈ যাব ত' প্ৰথম অৱস্থাত যেতিয়া আমি ছাগলীবিলাক কিনি আনো ত' সেইবিলাক ছাগলী হয়তো ক্ষীণ থাকিব পাৰে সেই ছাগলীকেইটাক আমি প্ৰথমতে যিমান পাৰো যে ভাল ভাল খাদ্যবিলাক দিব লাগিব আপুনি তাত চাউলো দিব পাৰিব গোমধান দিব পাৰিব পলিচ দিব পাৰিব তাৰপিছত আপোনাৰ যিটো চাপৰ বুলি কোৱা চাপৰ দিব পাৰিব বা যিবিলাক আপুনি খাদ্য মানে গোটা শস্য আছে সেই যিকোনো বস্তু খুৱাব লাগে খুৱাব পাৰে প্ৰথমতে ইহঁতৰ স্বাস্থ্যটো অকণমান উন্নত কৰিব লাগিব বা ইহঁতৰ স্বাস্থ্যটো অকণমান খকত আৱত কৰি ল'ব লাগিব এতিয়া মই এটা ছাগলী দেখোঁ সেই ছাগলীটোক আমি যদি চাউল খুৱাই দিওঁ তেতিয়াহ'লে তাৰ মানে নিগেটিভ এফেক্টটো কি পৰিব পাৰে মই সেইটোৱে দেখাই লওঁ এইজন ছাগলী যিটো দেখা পাইছে এতিয়া এই ছাগলীটো যদি চাউল খাবলৈ দিয়া হয় তেতিয়াহ'লে ইয়াৰ চৰ্ফিৰ পৰিমাণটো খু সোনকালে বহুত বেছি হৈ যোৱাৰ চান্স আছে মানে ই অলৰেডি শকত ছাগলী হয় যদি ইয়াক মই যদি চাউল খুৱাই দিওঁ তেতিয়াহ'লে তাৰ চৰ্বিৰ পৰিমাণটো বাঢ়ি যাব আৰু পাছত গৈ পেলাই কি সমস্যা হ'ব আপোনাৰ ইহঁত হয়তো প্ৰেগনেঞ্চি কনচিভ নকৰিব পাৰে বা বাৰে বাৰে হিটত আহিব তেনেকুৱা টাইপৰ সমস্যা আহিব পাৰে মানে হাণ্ড্ৰেড পাৰ্চেণ্টে আহিব বা হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব সেইটো কথা নহয় সেইটো হোৱাৰ চান্স থাকে কাৰণে বহুত মানুহে মানে মাইকী ছাগলী যিবিলাক থাকে সেই মাইকী ছাগলীবিলাকক চাউল খাবলৈ নিদিয়ে বা মানে কম পৰিমাণে খুৱায় আপুনি চাউল খুৱাব পাৰে খুব কম পৰিমাণে আপুনি ফিমেল ছাগলীকো চাউল খুৱাব খুৱাব পাৰে কোনো প্ৰব্লেম নাই তাত কিন্তু যিবিলাক ক্ষীণ ছাগলী আছে সেইবিলাক ছাগলীক আপুনি আৰামত যিমান মানে কোৱাণ্টিটিত আপোনালোকে খুৱাব বিচাৰে সিমান ছাগলীক আপুনি খুৱাব পাৰে ত' আপোনালোকে নিশ্চয় বুজি পাইছে চাগে যে ছাগলীক চাউল খোৱাব পাৰি নে নোৱাৰি ত' আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ